তামিলনাডুত অসমৰ জয়মালাক অকথ্য নিৰ্যাতন বিগত 13 14 বছৰে তামিলনাডুত দুৰ্বিষহ জীৱন কটাইছে অসমৰ জয়মালাই দৰাচলতে 2008 চনত ৰাজ্যৰ বন বিভাগৰ সেউজ সংকেত তামিলনাডুৰ এক মন্দিৰলৈ লিজত প্ৰেৰণ কৰা হৈছিল জয়মালা নামৰ মাইকী হাতীজনী কিন্তু ছমাহৰ লিজ কেতিয়াবাই উকলি যোৱাৰ পাছতো তামিলনাডুতেই অকথ্য নিৰ্যাতন হৈবলগীয়া হৈছে জয়মালাই পিপলস ফর দা এথিক্যাল অব এনিমেলস ইন্ডিয়া সমুকৈ পেটা নামৰ সংগঠনটোৱে পোহৰলৈ আনিছে জয়মালাৰ সমগ্ৰ কাহিনী পেটাৰ অনুসন্ধানৰ পোহৰলৈ অহা তথ্য অনুসৰি তামিলনাডুৰ শ্ৰীভিল্লি পথুৰ এক মন্দিৰত নিতৌ মাউতে অত্যাচাৰ চলাই গৈছে হাতীগৰাকীক ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই বিশেষ দৃশ্য অতি পৰিতাপৰ কথা যে তামিলনাডু বন বিভাগৰ তথ্যমতে বৰ্তমানেও তামিলনাডুৰ বিভিন্ন মন্দিৰত আছে অসম আৰু অৰুণাচলৰ মুঠ 127টাকৈ হাতী ইয়াৰে 31টা তামিলনাডুৰ বিভিন্ন মন্দিৰত 32টা ব্যক্তিগত লোকৰ জিম্মাত আৰু 64টা আছে বন বিভাগৰ হাতত লক্ষণীয় যে তামিলনাডুত থকা বহু হাতীৰ অনুজ্ঞাপত্ৰ আছে অসম তথা অৰুণাচলৰ লোকৰ নামতে তেনেস্থলত এইসমূহ হাতী কেনেদৰে বন বিভাগৰ সেউজ সংকেতত তামিলনাডুত আছে সেয়া হৈ পৰিছে যথেষ্ট পৰিমাণে ৰহস্যজনক ইতিমধ্যে অসম তথা অৰুণাচলৰ পৰা নিয়া বহু হাতীৰ মৃত্যু হৈছে তামিলনাডুত ইতিমধ্যে ভাইৰেল হৈ পৰা জয়মালাৰ অকথ্য নিৰ্যাতনৰ ভিডিঅ'ই চৰ্চা লাভ কৰিছে সৰ্বত্ৰে তেনেস্থলত ৰাজ্যৰ বন বিভাগক তামিলনাডুত নিৰ্যাতন ভোগা হাতীসমূহক সুকলমে উদ্ধাৰ কৰাৰ আহ্বান জনাইছে পেটাই আৰু এই সম্পৰ্কত আমি কথা পাতিম আমাৰ লগত নিউজ ডেস্কত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰস্তুতি গগৈ প্ৰস্তুতি গগৈ অসমৰ জয়মালাৰ এই মুহূৰ্তত অকথ্য নিৰ্যাতনৰ খবৰ আমাৰ হাতলৈ আহিছে তামিলনাডুত অসমৰ হাতীক চলোৱা হৈছে অকথ্য নিৰ্যাতন শেহতীয়া কি খবৰ আছে আৰু দেখিবলৈ পোৱা গৈছে এই সমগ্ৰ বিষয়বস্তু সন্দৰ্ভত ৰাজ্যৰ বন বিভাগৰ নিদ্ৰা এতিয়ালৈকে কিন্তু ভংগ হোৱা নাই এক কথাত ক'বলৈ গ'লে কুম্ভকৰ্ণৰ নিদ্ৰাত যেন মগ্ন হৈছে ৰাজ্যৰ বন বিভাগ এই বিশেষ পৰিৱেশৰ ক্ষেত্ৰত সবিশেষ খবৰ কি আছে মুহূৰ্তত হয় দেৱজিৎ ভূঞা তামিলনাডুত এতিয়া জয়মালাই এটা মন্দিৰত নীৰৱেও চুপিছে কাৰণ জয়মালাই একো ক'ব নোৱাৰে জয়মালাৰ ওপৰত নিৰ্মম অত্যাচাৰ চলিছে কিন্তু নিৰ্বিকাৰ সকলো নিৰ্বিকাৰ অসমৰ বন বিভাগ নিৰ্বিকাৰ তামিলনাডুৰ বন বিভাগ আৰু জয়মালাৰ এই অত্যাচাৰৰ আঁৰৰ কাহিনী যদি আমি চাবলৈ যাওঁ তেনেহ'লে আমি ঘূৰি যাব লাগিব 2008 চনলৈ 2008 চনত এখন চুক্তি হৈছিল আৰু চুক্তিৰ পাছতেই জয়মালাক ছমাহৰ বাবে তামিলনাডুৰ এটা মন্দিৰলৈ লীজত পঠিওৱা হৈছিল আৰু লীজৰ ম্যাদ উকলি গ'ল কিন্তু জয়মালাৰ উভতি নাহিল এতিয়া জয়মালা শেহতীয়াকৈ চৰ্চালৈ আহিছে এটা কাৰণতেই জয়মালাৰ ওপৰত এতিয়া তামিলনাডুৰ এটা মন্দিৰত ধৰ্মৰ নামত বা যি কাৰণতে নহওক জয়মালাক তামিলনাডুলৈ নিয়া হৈছিল আৰু এতিয়া জয়মালাৰ ওপৰত দিনে নিশাই আচলতে অত্যাচাৰ চলাইছে মাউতে কিন্তু জয়মালা হৈছে এটা হাতী সেইবাবে জয়মালাই একো ক'ব পৰা নাই কিন্তু অসমৰ বন বিভাগেই হওক বা যিসকল সচেতন মহল আছে কিন্তু সকলোৱে এতিয়া নীৰৱ দৰ্শক হিচাপে জয়মালাৰ ওপৰত যি অত্যাচাৰ চলিছে সেই অত্যাচাৰৰ সাক্ষী হৈছে আৰু এই গোটেই সমগ্ৰ ঘটনাটো পোহৰ সন্মুখলৈ আনিলে পেটা নামৰ এটা সংগঠনে সন্মুখলৈ আনিছিল আৰু তেওঁলোকৰ অনুসন্ধানতে পোহৰলৈ আহিছিল যে 2008 চনৰ পৰা যি জয়মালা তামিলনাডুত আছে এটা মন্দিৰত আছে সেই জয়মালা আচলতে কেনে অৱস্থাত আছে তাৰ সম্পৰ্কে অনুসন্ধান কৰোঁতে এই সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছে আৰু এটা ভিডিঅ' ভাইৰেল হৈছে যি ভিডিঅ'ত আচলতে পোহৰলৈ আহিছে যে জয়মালাৰ ওপৰত তেওঁৰ মাউতে বা কেনেধৰণৰ অত্যাচাৰ চলাইছে কেনেধৰণে তেওঁক আক্ৰমণ কৰিছে এই সমগ্ৰ ছবি যেতিয়া পোহৰলৈ আহিল পোহৰলৈ অহাৰ পাছতে এক সৰ্বত্ৰে আচলতে চৰ্চাৰ বিষয় হৈ পৰিছে আৰু সকলোৱে আচলতে এইটো ধিক্কাৰ জনাইছে যে এটা নিৰ্জন প্ৰাণীৰ ওপৰত বা এটা একো কথা ক'ব নোৱাৰা প্ৰাণীৰ ওপৰত যদি এনেধৰণৰ অত্যাচাৰ চলে তেনেহ'লে এইটো কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে বা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে এটা কথাটো হৈছে যে কেৱল জয়মালাই নহয় জয়মালাৰ দৰে অসমৰ পৰা আচলতে বহু হাতী ব্যক্তিগতভাৱেই হওক বা তাৰ অনুজ্ঞাপত্ৰ থকাই হওক বহুলোকে তামিলনাডুলৈ লীজত পঠিয়াইছে বিভিন্ন কাৰণত সেই তথ্যও কিন্তু পোহৰলৈ আহিছে জয়মালাৰ এই ঘটনাৰ পাছতে পেটাৰ অনুসন্ধান পোহৰলৈ আহিছে যে অসমৰ পৰা আৰু অৰুণাচলৰ পৰা বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ অসম আৰু অৰুণাচলৰ পৰা 127টাকৈ হাতী তামিলনাডুৰ বিভিন্ন মন্দিৰতে হওক বা সেয়া ব্যক্তিগতভাৱে হওক বা বন বিভাগৰ হাতত বিভিন্ন তথ্য এতিয়া পোহৰলৈ আহিছে 127টাকৈ হাতী আছে কিন্তু এই হাতীসমূহ যেতিয়া লীজত পঠিওৱা হয় বা তেওঁলোকৰ হাতত অৰ্পণ কৰা হয় তাৰ পাছত বন বিভাগে খবৰ ৰাখেনে যে এই হাতীসমূহ
সমূহ কেনে অবস্থাত আছে বা তেওঁলোকক জুনে লিজত লৈছে কি অবস্থাত আছে নে লিজত দিয়ে আসলে দায়িত্ব সামৰে অসমৰ বন বিভাগে বন বিভাগক এই কথাটো জনোৱা হৈছে যদিও তেওঁলোকে এতিয়া লৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বা কোনো ধৰণৰ তেওঁলোকে এতিয়া লৈকে এই সম্পৰ্কে মতামত দিয়া নাই কিন্তু কথাটো হৈছে যে আমি যদি 127 টা যে তথ্য আছে সেই তথ্য লৈ পেটাৰ অনুসন্ধানত পোহৰ লৈ অহা তথ্য আমি তথ্যটোলে চাওঁ তেনে দেখা গৈছে যে 31 টা আছে মন্দিৰত সমান্তৰালকৈ 32 টা আছে ব্যক্তিগত লোকৰ হাতত আৰু 64 টা আছে তামিলনাডু বন বিভাগৰ হাতত এই সমূহ বিভিন্ন সময়ত দেখা গৈছে যে বন অসমৰ বন বিভাগৰ লগত তেওঁলোকে সহযোগত বিভিন্ন প্ৰকাৰে তেওঁলোকক লিজত দিয়ে এটা কথাটো হৈছে অসমৰ বন বিভাগে যেতিয়া হাতি সমূহ ব্যক্তিগত কোনো লোকক অনুজ্ঞাপত্ৰ দিয়ে তেতিয়া তাৰ পাছত তেওঁলোকে আসলে সমগ্র বিষয়টো লগত বা হে হাতিটোৰ অনুজ্ঞাপত্ৰ দিয়াৰ পাছত কেনে ধৰণে তাক ৰাখিছে কোত ৰাখিছে এই সমূহ তথ্য কিমান খবৰ ৰাখে নহলে এনে ধৰণৰ খবৰ আৰু হয়তো পোহৰলৈ আহিব যেতিয়া এই সমগ্র তদন্ত প্ৰক্ৰিয়া আগবাঢ়ি যাব কাৰণ ই এটা ভয়াবহ ছবিখন দাঙি ধৰিছে কাৰণ অসমৰ পৰা আসলে কিমান হাতি বিভিন্ন ৰাজ্যলৈ আসলে সৰবৰাহ হৈ থাকে বা তেওঁলোকে লিজত দিয়াই হওক বা বিভিন্ন ধৰ্মীয় কাৰণতেই হওক তেওঁলোকে লিজত পঠিওৱা হাতি আসলে কিমান পঠিয়াইছে কেনে ধৰণে পঠিয়াইছে এই সমগ্র তথ্য কিন্তু যেতিয়া প্ৰকৃত তথ্য পোহৰলৈ আহিব সেই তথ্য কিন্তু অতি ভয়াবহ হ'ব পাৰে বা এতিয়া যিটো তথ্য আহিছে সেয়াও কিন্তু কোনো আটাইতকৈ বেছি উদ্বেগজনক হয় ধন্যবাদ সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক প্ৰস্তুতি আৰু প্ৰস্তুতি জনালে সবিশেষ ছমাহৰ বাবে লিজত লৈ যোৱা হৈছিল তামিলনাডুলৈ অসমৰ জয়মালা নামৰ হাতীটো ছমাহ শেষ হ'ল লিজ শেষ হ'ল কিন্তু তাৰ পাছতো এই বিশেষ হাতীটোক অসমলৈ ঘূৰাই অনাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ৰাজ্য চৰকাৰে আটাইতকৈ উদ্বেগজনক কথাটো হ'ল যে তামিলনাডুৰ এটা মন্দিৰত অকথ্য নিৰ্যাতন চলোৱা হৈছে অসমৰ এই জয়মালা নামৰ হাতীটো এই দৃশ্য দেখাৰ পাছত এই বক্তব্য ডিছপ্লে লাভ কৰাৰ পাছত জয়মালা ঘূৰাই অনাৰ ব্যৱস্থা গ্ৰহণ কৰিবনে অসম চৰকাৰে এই ক্ষেত্ৰত কুম্ভকৰণৰ নিন্দা ভগ্ন হ'বনে অসম চৰকাৰৰ বিয়াগুম বন বিভাগৰ সেয়া আজিৰ তাৰিখত এক লাখটকীয়া প্ৰশ্ন হিচাপে বিবেচিত হৈছে।